ই ৰিক্সা চলাই পৰিয়াল চলোৱা গংগোত্ৰীয়ে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলে উৰিয়া গাঁৱৰ মাজপুতনি সোণাৰী গাঁৱৰ গংগোত্ৰীয়ে আজি প্ৰায় এবছৰ ধৰি ই ৰিক্সা চলাই এইখন ই ৰিক্সা চলাই পৰিয়াল চলাই আছে তাৰ মাজতো গংগোত্ৰীয়ে এইবাৰ উচ্চতৰ মাধ্যমিকৰ পৰিষদ অৱতীৰ্ণ হৈ কৃতকাৰ্য হ'ল কিন্তু গংগোত্ৰীয়ে আশা কৰা ধৰণে ফলাফল লাভ নকৰিলে কিয় ই ৰিক্সা চলাবলগীয়া হৈছে এগৰাকী যি উচ্চতৰ মাধ্যমিকৰ দ্বিতীয় বাৰ্ষিকৰ ছাত্ৰীয়ে সেয়াই সেই বিষয়ে আমি জানো আহক গংগুত্ৰী তুমি ই ৰিক্সা কিয় চলাবলগীয়া হ'ল পাপাৰ অসুস্থতাৰ কাৰণে চলাব লগা হ'ল কেতিয়াৰ পৰা চলাইছা ৰিক্সা মোৰ এবছৰ মানে হ'ল আৰু এতিয়া পৰিয়াল তুমি চলোৱাৰ দায়িত্ব তোমাৰ হয় মোৰে আৰু দেউতা ই দেউতা ই ৰিক্সা চলাইছিল আগতে চলাইছিল তাৰ গাড়ীখন লৈ মানে পৰিছিল হে তেতিয়া পা নোৱাৰা হ'ল মানে দেউতা কিডনি ব্ৰেক কৰজন হয় তাৰ পিছতে স্কুলৰ পৰা হি ৰিক্সা চলোৱা হয় আৰু পঢ়া শুনা কৰা হয় কৰি

কলেজলৈ যাব গতিকে গংগোত্ৰীৰ যথেষ্ট অসুবিধা হ'ব কিন্তু গংগোত্ৰীয়ে গংগুত্ৰীৰ যি পৰিয়ালত কেৱল একমাত্ৰ উপাৰ্জনকাৰী বৰ্তমান হৈ পৰিছে গংগোত্ৰীৰ হাজৰিকা কাৰণ তেওঁৰ পিতৃ অসুস্থ বিক্ৰজনিত ৰোগত মাতৃ বা তেওঁৰ জেঠায়েক আছে গোটেই পৰিয়ালটো চলোৱাৰ দায়িত্ব এইগৰাকী কণমানি ছাত্ৰীয়ে লৈছে কিন্তু তাৰ মাজতো যথেষ্ট কষ্টৰ মাজতো গংগোত্ৰীয়ে বৰ্তমান ভাল ফলাফল লাভ কৰিছে আৰু তাক লৈ বৰ্তমান আনন্দিত হৈ পৰিছে ন নৈ যি যি উৰিয়া গাঁৱৰ যি মাছ পুতনি সোণাৰী গাঁৱৰ সকলো যি সময়ত পিতৃ মাতৃয়ে নিজৰ সন্তানক ভাল বিদ্যালয়ত পঢ়োৱাৰ কথা চিন্তা কৰে তেওঁলোকৰ বাবে কষ্ট কৰে কিন্তু ন নৈ মাছ পুতনি গাঁৱৰ যি

কৰিবই লাগিব কোনোবাই সহায় কৰিছে নাই চৰকাৰৰ পৰা চৰকাৰৰ পৰা মানে বিধায়ক ৰূপক শৰ্মা ছাৰে দেউতাকৰ ট্ৰিটমেণ্টৰ কাৰণে টকা সাত হাজাৰ দিলে তাৰপিছত টকা পোন্ধৰ হাজাৰ দিলে সেইটোৱে সহায় পাইছে বাকী বেলেগ একো সহায় পোৱা নাই আৰু যদি অলপমান সহায় পায় কিবা এটা স্বাৱলম্বিতাৰ বাবে আপোনালোকে চৰকাৰৰ পৰা কিবা এটা পায় তেতিয়াহ'লে আপোনালোকে আৰু বেলেগ সুবিধা কৰিব পাৰিলে দিলেতো বহুত সুখী যদি এগৰাকী ছাত্ৰীত অকণমান সকাহ পাম নিশ্চয় নিশ্চয় যদি এগৰাকী ছাত্ৰীক আৰু কিবা এটা এই ঘৰখনে কিবা এটা কৰ্ম সংস্থাপনৰ বাট পায় বা তেওঁলোকে যদি কিবা এটা আন তেওঁলোকে সুবিধা পায় তেনেহ'লে গংগোত্ৰীয়ে পঢ়া শুনাত বেছিকৈ মন দিব পাৰিব আৰু ভাল ৰিজাল্ট কৰিব পাৰিব কিন্তু তথাপিও গংগোত্ৰীয়ে যি এই বয়সতে যি ঘৰ চলোৱাৰ দায়িত্ব লৈছে সেয়া নিশ্চয়কৈ সমাজৰ বাবে আদৰ আদৰৰ আদৰ্শৰ চিন হৈ পৰিছে আমি গংগোত্ৰীৰ পিতৃ আছে আমি পিতৃৰ লগতো কথা পাতিম আমি গংগোত্ৰীৰ পিতৃক মই দেখুৱাইছোঁ তেওঁ পূৰ্বে এইখন ই ৰিক্সা চলাইছিলে আৰু গংগুটীৰ পিতৃয়ে আপুনি কিমান দিন হ'ল অসুস্থ হৈ থকা মোৰ দুবছৰ হ'ল এতিয়া দুবছৰৰ পৰা মই একো কৰিব নোৱাৰোঁ গুৱাহাটী মানে থাকিবলগীয়া হয় তাৰপৰা ছোৱালীজনীয়ে সেইখন চলাই যেনে তেনে ঘৰখন পোহপাল দি আছে আৰু ছোৱালীৰ দায়িত্ব লৈছে ছোৱালীয়ে তাইৰ দায়িত্ব লৈছে গোটেই ঘৰৰ সমস্ত মোৰ অসুখৰ মানে কি মেডিচিন আদি কৰি সমস্ত দায়িত্ব তাইৰ ওপৰত গতিকে তাই বেয়াও লাগে কেতিয়াবা ৰিক্সক আহি পেলাই আপোনাৰ সন্ধ্যা টোপনিয়ে থাকে পঢ়া শুনা মানে তথাপিতো জোৰ কৰি তাই অকণ পঢ়িবলৈ চেষ্টা কৰে আমাৰ বেয়া লাগিব যাৰ ভাগ লাগিছে যদি অকণ সগজা তেনেকৈ আমি মানে তাইক পৰিচালনা কৰিছিলোঁ কিন্তু উপায় নাই আৰু আমি কি কৰিম এতিয়া তেনেকেতো বেলেগে আমাক আৰু সহায় কৰা গাঁৱৰ মানুহ চব নিজৰ নিজৰ ব্যস্ত এতিয়া ছাৰ ৰূপক ছাৰে খালী আমাক কেইটামান এবাৰ হেল্প হেল্প কৰিলে খালি তাৰ বাহিৰে নাই আৰু ঘৰৰ অৱস্থা এয়া ঘৰটো একো কৰিব পৰা নাই আজিলৈকে প্ৰধানমন্ত্ৰী আৱাস যোজনা ঘৰ পোৱা নাই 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 সেইবিলাক আঁচনি এতিয়ালৈকে অহা নাই অৰুণোদয় পাইছে নাই ঘৰ অৰুণোদয় পাইছে এই নৱেম্বৰৰ পৰা এওঁ পাইছে বাৰশ পঞ্চাছ টকাকে সেইটোৱে মানে ইফাল সিফাল কৰোঁ আৰু ই ৰিক্সা চলাই ঘৰ চলোৱা গংগোত্ৰী পৰিয়ালক বিধায়ক ৰূপক শৰ্মাই সহায়ৰ হাত আগবঢ়াইছে কিন্তু সেয়া পৰ্যাপ্ত নহয় কাৰণ তেওঁলোকৰ যথেষ্ট অসুবিধা আছে অভাৱ আছে যদিওবা বিধায়কগৰাকী সহায়ৰ বাবে আগবাঢ়িছে তেওঁ সহায় কৰাৰ কথাও স্বীকাৰ কৰিছে কিন্তু তথাপিও মই দেখুৱাইছোঁ এটা এটা দিশ দেখুৱাবলৈ চেষ্টা কৰিম এইটো হৈছে গংগোত্ৰীৰ ঘৰ আৰু এটা কেঁচা ঘৰ বৰ্তমানলৈকে তেওঁলোকে প্ৰধানমন্ত্ৰী আৱাস যোজনা ঘৰ পোৱা নাই গতিকে এই পৰিয়ালটোৱে ধুমুহা বৰষুণত যথেষ্ট কষ্টত থাকিব লগা হয় তাৰ মাজতে কিন্তু তেওঁলোকে জীৱন সংগ্ৰাম কৰিছে আৰু গংগোত্ৰী বৰ্তমান যি তেওঁৰ ইমান কষ্টৰ মাজতো স্কুললৈ অহা যোৱা কৰিছে স্কুলৰ পৰা আহি পেলাই যি বৰ্তমান দেখিবলৈ পোৱা যায় যে ই ৰিক্সা চলাই বিভিন্ন ধৰণৰ ভাড়া লৈ যায় এগৰাকী উচ্চতৰ মাধ্যমিকৰ দ্বিতীয় বাৰ্ষিকৰ কণমানি ছাত্ৰী পৰিয়াল চলোৱাৰ বাবে যি দুৰ্বাৰ যি হেঁপাহ যি যি সাহস সেই তাক সকলোৱে প্ৰশংসা কৰিছে আৰু আজি পুৱাৰে পৰা কিন্তু সমগ্ৰ নগাঁৱতে গংগোত্ৰীৰ ৰিজাল্টক লৈ চৰ্চা কাৰণ গংগোত্ৰীয়ে যথেষ্ট কষ্টৰ মাজেৰে আমি যোৱা বছৰ সংবাদ মাধ্যমতে বাতৰি সম্প্ৰচাৰিত হৈছিলে যে এগৰাকী কণমানি ছাত্ৰীয়ে পিতৃৰ অসুস্থতাৰ বাবে আগবাঢ়ি আহিছে ঘৰ চলাবলৈ আৰু সেইগৰাকী ছাত্ৰীয়ে কিন্তু যি ই ৰিক্সা চলাই ঘৰ পৰিয়াল চলাৰ পিছতো পঢ়া শুনা কৰি আছে আৰু অৱশেষত গংগোত্ৰীয়ে উচ্চতৰ মাধ্যমিকত উত্তীৰ্ণ হ'ল যদিও বা আশানুৰ ফলাফল লাভ কৰিব নোৱাৰিলে তথাপিও সকলোৱে আশা কৰিছে যে অনাগত সময়ত গংগোত্ৰীয়ে ভাল ৰিজাল্ট কৰিব আৰু চৰকাৰ আগবাঢ়ি আহিব তেওঁলোকক সহায়ৰ বাবে আৰু সেই আশাৰে সকলোৱে বাট চাইছে আৰু আজি যি গংগোত্ৰীৰ যি ফলাফল সেই ফলাফলে আনন্দিত কৰি তুলিছে মাছ পুতনি যি সোণাৰি গাঁওবাসীক